হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আপোনালোক সকলোকে মোৰ চেনেল নিট প্ৰিন্টছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোৰ জৰিয়তে এযোৰ মেখেলা চাদৰ কেনেকৈ একেবাৰে চিম্পলকৈ পিন্ধিব পাৰি তাকে দেখুৱাবলৈ লৈছোঁ। যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই এযোৰ ব্লেক কালাৰৰ মেখেলা চাদৰ লৈছোঁ আৰু মেখেলা চাদৰযোৰ মই এটা ব্লেক কালাৰৰ টপৰ সৈতে পেয়াৰ কৰিছোঁ। মেখেলাখনত মই দেখুৱাৰ ধৰণে 2টা বা 3টা প্লিটছ ভালকৈ দি ল'ব। যদি আপুনি মেখেলা চাদৰযোৰৰ লগত হিল পিন্ধিম বুলি ভাবিছে তেনেহ'লে মেখেলাখন পিন্ধাৰ আগতে হিলযোৰ পিন্ধি ল'ব, নহ'লে মেখেলাখন চুটি হোৱাৰ চান্স থাকে। প্লিটছ কেইটা দিয়াৰ পিছত ৰাইট হেণ্ড চাইডে টাৰ্ণ কৰি ল'ব আৰু লেফ্ট চাইডৰ যিকেইটা চুক আছে সেইকেইটা মই যেনেদৰে দেখুৱাইছোঁ তেনেদৰে ওপৰলৈ অলপ টানি দিব, তেতিয়া তলফালে ওলাই থকাৰ চান্স নাথাকে। আৰু তাৰ পিছত ভালকৈ পেটিকোটটোত খুচি ল'ব। চাদৰখনত প্লিটছ কেইটা মই দেখুৱাৰ ধৰণেৰে দি ল'ব। বহলটো আপোনালোকক যেনেকৈ লাগে পচন্দ অনুযায়ী দি ল'ব। চাদৰৰ প্লিটছ কেইটা এনেকৈ ভালকৈ মিলাই ল'ব আৰু দীঘলটো আপোনালোকক যিমান লাগে সিমান জোখত পিন লগাই ল'ব। আশা কৰিছোঁ আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক কিছু পৰিমাণে হ'লেও উপকৃত হ'ব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।